আৰু ইয়া পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ আপোনালোকক গোৱালপাৰাৰ পৰা আৰু সংবাদ মাধ্যমক ইতিমধ্যে সম্বোধন কৰিব স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এয়া সংবাদ মাধ্যমক সম্বোধন কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইয়াত দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ গোৱালপাৰাৰ পৰা আপুনি গৈছিলে আপুনি কাৰ পৰা পালে লাষ্টৰ তিনিদিন মানে আপোনালোক কোন কোন জেগা ভ্ৰমণ কৰিলে চিলাত বেলেগ বেলেগ জেগাতো যাব নালাগে নেকি এতিয়া ইয়াৰ চিলা পূৰা হ'ল নে নাই দিয়ক ভাল হ'ল দিয়ক কামটো হৈছে কমচে কম ঠিক আছে আমাৰ সাংবাদিক বন্ধুসকল গোৱালপাৰা জিলাত প্ৰথম পৰ্যায়ত আমি তিনিজন ব্যক্তিক ক'ভিডত আমি কনফাৰ্ম পেচেণ্ট হিচাপে আমি পাইছিলোঁ আৰু তাৰ পিছত বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে যোৱাৰ পিছত বৰ্তমান আমি তিনিগৰাকী ব্যক্তিক আজি আমি ডিছচাৰ্জ কৰিবৰ কাৰণে ইয়াত সমবেত হৈছোঁ খবিৰুদ্দিন আহমেদটো ভিতৰত আছে নে আমাৰ প্ৰথমগৰাকী ব্যক্তি হ'ল খবিৰুদ্দিন আহমেদ তেখেতৰ বয়স 45 বছৰ আৰু তেখেত দিল্লীত 13 তাৰিখে গৈছিলে আৰু তাৰপিছত আমি তেওঁক 1 তাৰিখে ইয়াতে আমি COVID-19 পজিটিভ হিচাপে আমি পাওঁ তেওঁৰ আমি বহুতবাৰ চেম্পল লৈ আছিলোঁ মাজে মাজে চেম্পল লৈ থকাৰ পিছত আমাৰ নিয়মটো হ'ল যে শেষৰ দুটা চেম্পল নিগেটিভ হ'ব লাগে যোৱা কালি আৰু পৰহিৰ চেম্পল দুইটা চেম্পলতে এখেত নিগেটিভ হ'ল গতিকে চেষ্ট এক্সৰেও আমি ল'লোঁ আৰু ডক্টৰেও পৰীক্ষা কৰি ক'লে যে এওঁৰ গাত এতিয়া কোনো বেমাৰৰ কোনো ব্যৱস্থা নাই গতিকে তেওঁক আমি আজি ইয়াৰ পৰা ডিছচাৰ্জ কৰি দিছোঁ ঠিক তেনেদৰে আমাৰ শ্বাহজাহান আলী আহমেদ তেখেতৰো একেটাই কথা আছিলে তেখেতৰো আমি যোৱা দুদিনত দুটা টেষ্ট কৰিলোঁ আৰু দুইটা টেষ্টতে গুৱাহাটী মেডিকেল কলেজে তেওঁক নিগেটিভ দেখুৱাইছে চেষ্ট এক্সৰেও কৰা হ'ল চেষ্ট এক্সৰেটো তেখেতক আমি নিগেটিভ পালোঁ গতিকে তেখেতক আজি আমি ইয়াতে হস্পিটেলৰ পৰা ডিছচাৰ্জ দিছোঁ তাৰপিছত আমাৰ ইউচুফ আলী আমাৰ সৰু ল'ৰাটো দেখিছে 18 বছৰৰ তেখেতো পজিটিভ হৈছিলে আৰু বৰ্তমান দুইটা টেষ্টতে তেওঁ নিগেটিভ হ'ল চেষ্ট এক্সৰে কৰিলে চেষ্ট এক্সৰে কৰাটো তেওঁৰ গাত কোনো ধৰণৰ বেমাৰৰ আৰু চিন নাই আৰু ICMRৰ নিয়মমতে 14 দিন পূৰা হোৱাৰ পিছত 24 ঘণ্টাৰ মূৰে দুটা টেষ্ট কৰিব লাগে দুইটাতে নিগেটিভ হ'ব লাগিব চেষ্ট এক্সৰেখন ক্লিয়াৰ থাকিব লাগিব আৰু ডক্টৰেও ক'ব লাগিব যে কোনো চিম্পটম তেওঁৰ গাত নাই এই তিনিওটা পৰীক্ষাতে এই তিনিগৰাকী ব্যক্তি উত্তীৰ্ণ হোৱাৰ পিছত আজি আমি এখেতসকলক ইয়াতে ডিছচাৰ্জ কৰিছোঁ আৰু আজিৰ পৰা এওঁলোকৰ গাত কোনো বেমাৰ নাই কিন্তু অলপমান সাৱধানতাৰ কাৰণে 14 দিন আমাৰ গোৱালপাৰা ট্ৰাক অনাৰ্ছ এছ'চিয়েশ্যনৰ যিটো ঘৰটো আছে তাতে তেখেতসকলক আমি ৰাখিম কিন্তু ঘৰৰ মানুহে তেওঁলোকক লগ কৰিব পাৰিব বা তেওঁলোক ৰাতিপুৱা মৰ্ণিং ৱাকতো যাব পাৰিব মোবাইল আদিত কথা পাতিব পাৰিব আৰু তাতে কোনো ডাক্তৰ নাৰ্ছ নাথাকে মাত্ৰ তেওঁলোক এটা অবজাৰ্ভেশ্যনত থাকিব বহুত সময়ত ঘৰত যাব দিয়া হয় ঘৰতে আমাৰ যিটো বেমাৰৰ পিছত ঘৰত ৰেষ্ট ল'ব ডক্টৰে যে দিয়ে ঠিক তেনেকুৱা কথা কিন্তু ঘৰত যিহেতু বেলেগে থকাৰ বহুত বেছি ভাল পৰিৱেশ নহ'ব পাৰে বা আমি সদায় লক্ষ্য কৰি থাকিব নোৱাৰিব পাৰোঁ
সেইবাবে আৰু 14 দিন তেওঁলোকক আমি লগত ৰাখিম, কিন্তু বেমাৰী হিচাপে নহয় সুস্থ মানুহ হিচাপে। এতিয়া তেওঁলোকৰ ওচৰত গ'লে আমাৰ গাত বেমাৰ নাহে, বৰঞ্চ আমিহে তেওঁলোকক বেমাৰ দিব পাৰোঁ, তেওঁলোকে আমাক আৰু বেমাৰ দিব নোৱাৰে। অৰ্থাৎ তেওঁলোক 100% সুস্থ বুলি কয়। বেলেগ বেমাৰৰ দৰে ইয়াত কোনো চিন থাকি নাযায়, বা ইয়াত কোনো এনেকুৱা নহয় যে আকৌ হ'ব পাৰে নেকি, কিবা চিন থাকি নাযায়। নতুনকৈ যদি আৰু ক'ৰবাত গৈ কাৰোবাক লগ পায় সেইটো বেলেগ কথা, কিন্তু এই যাত্ৰাত যিটো সুস্থ হ'ল মানে সুস্থ হ'ল। এতিয়া আৰু কোনো বোলে এওঁৰ বেমাৰ হৈছিল, ওচৰত নাযাওঁ, এওঁ সেইবিলাক এতিয়া একো নাই। তেওঁ 100% ক্লিয়াৰ হৈ গ'ল। এতিয়া নেক্সট 14 দিন মাত্ৰ অবজাৰ্ভেশ্যনত থাকিব, ৰাতিপুৱা ওলাই আহিব পাৰিব খোজকাঢ়িলে, গধূলি ওলাই আহিলে খোজকাঢ়িলে, যি মন যায় সেইটো খাব পাৰিলে, ভেজিটেৰিয়ান নন ভেজিটেৰিয়ান যি ইচ্ছা খাব পাৰিব, মোবাইলত কথা পাতিব পাৰিব, ঘৰৰ মানুহ আহিলেও কথা বতৰা পাতিব পাৰিব। আমাৰ ডক্টৰ নাৰ্ছৰ তাতে কোনো দায়িত্ব নাথাকে। মাত্ৰ আৰু 14 দিন তেওঁলোক আমাৰ লগত আণ্ডাৰ অবজাৰ্ভেশ্যন থাকিব। কিহৰ কাৰণে? কেতিয়াবা এটা মনত শংকা থাকে, সামাজিক শংকাও থাকে, সেইটো দূৰীকৰণৰ কাৰণে আমি তেওঁলোকক ৰাখিম। আমাৰ অসমত 32টা টোটেল আমাৰ কেছ আমি পাইছিলোঁ। এজন দুৰ্ভাগ্যবশতঃ শিলচৰ মেডিকেল কলেজত মৃত্যুৰ মুখত পৰে, 31 হ'ল। যোৱাকালি 3জনক আমি দুজনক আমি সোণাপুৰ চিভিল হস্পিটেলৰ পৰা মুকলি কৰি দিলোঁ, 29 হ'ল। আজি আমি 3জনক ইয়াত মুকলি কৰি দিছোঁ। এতিয়া আমাৰ গোটেই অসমত হস্পিটেলত থকা ৰোগীৰ সংখ্যা 26 হ'ল। অহাকালি বা পৰহি গোলাঘাট আৰু গুৱাহাটীৰ পৰাও প্ৰায় 10জন ৰোগী মুকলি হৈ যোৱাৰ সম্ভাৱনা আছে। অৱশ্যে লাষ্টৰ 2টা টেষ্টত কেতিয়াবা আজি 10জন দেখুৱাইছে, অহাকালি যদি আকৌ 10জন নেদেখুৱায় তেতিয়াহ'লে হয়তো কম বেছি হ'ব পাৰে, কিন্তু 20 তাৰিখৰ ভিতৰত ৰোগীৰ সংখ্যা 80% কমি যাব বুলি আমি আশা কৰিছোঁ। আমাৰ ফালৰ পৰা এইখিনিয়ে। আমি তেওঁলোকক মই নিজে শুভেচ্ছা জনাবৰ কাৰণে ইয়াত আহিলোঁ, যাতে তেওঁলোকৰো মনত কেতিয়াবা ভাৱ থাকে, গতিকে কষ্ট পালে কিবা পালে হস্পিটেলত বেয়া নাপাব, ৰাইজৰ কাৰণে আৰু এইটো দায়িত্ব আপোনালোকেও পালন কৰিলে আমিও কৰিলোঁ। আপোনালোকৰ যদি কিবা সুধিব লগা আছে সুধিব পাৰে। ভালে আছে। তেওঁলোকো যিজন আমাৰ আছে সমীৰুল হক ছানিদুল বেকেটত, আচল নাম সমীৰুল, উইদিন বেকেট ছানিদুল, 22 বছৰ বয়সত, তেওঁৰো অৱস্থা ঠিকে আছে। আমাৰ কি হয়, ডেকা ল'ৰাৰ হ'লে সমস্যা নহয়, 60 বছৰৰ ওপৰ ব্যক্তিৰ হ'লে সমস্যা হয়, ডেকা ল'ৰাৰ হ'লে ইমান সমস্যা নহয়। প্ৰথম দিনা অলপ খোৱা বোৱাত কিবা কমপ্লেইন পাইছিলে, পিছত ঠিক হ'লতো। ফোন কোনে কৰি দিছিলে? আপুনি, আপোনাৰ পৰিবাৰে ফোন কৰিছিল? দিয়ক, অলপ পৰিবাৰৰ চিন্তা হৈছিল আৰু, না? ঠিক আছে, এতিয়াতো নাই আৰু শেষৰ ফালে, অ'কে, ঠিক আছে, দিয়ক। অকণমান এওঁৰে খোৱাত অলপ সমস্যা হৈছিল। 3জনে আৰু, আপুনি 3জনৰ হৈ কৈছিলে আৰু, এতিয়া হ'ল। নাই নাই, ভাল কৰিছে। কোনো কোৱাৰেণ্টাইন নহয়, অবজাৰ্ভেশ্যন শব্দটো বদলি গ'ল আৰু। এতিয়া আপোনাৰ ঘৰতো তেওঁলোক থাকিব পাৰে, মোৰ ঘৰতো থাকিব পাৰে, এওঁলোকৰ গাৰ পৰা আৰু বীজাণু নোলায়। আমি কৰি দিম, আমি চৰকাৰৰ পৰা কৰি দিম। এতিয়া কোৱাৰেণ্টাইন শব্দটো আৰু এওঁলোকৰ লগত ব্যৱহৃত নহয়। যেনেকৈ টাইফয়েড বেমাৰ হ'ল, ডক্টৰে ক'লে যে আজিৰ পৰা ভাল হ'ল, মায়ে তাৰপিছত ডক্টৰে আকৌ কি কয় যে তথাপিতো আৰু দুদিনত স্কুলত যাব নিদিবিচোন, সেই তেনেকুৱাহে। কিন্তু এওঁলোক আৰু বেমাৰী নহয়। এতিয়া আমি আৰু কোৱাৰেণ্টাইন শব্দটো ইউজ কৰা নাই, অবজাৰ্ভেশ্যনত থাকিব, খোৱা বোৱা আমি দিম, কিন্তু তেওঁলোক য'ত থাকিব সেইখিনি চাফাও কৰিব নালাগে আৰু। সাধাৰণ পৰিষ্কাৰৰ কাৰণে চাফা কৰাটো বেলেগ, বেমাৰ বুলি আৰু ডেটল মাৰিব দৰকাৰ নাই, এওঁলোক পুৰা ক্লিয়াৰ হৈ গ'ল। যদি বৰ্তমান আমি এটা কৰিছোঁ কি, যেতিয়া COVID-19 যিটো চিমটম আৰু জেইৰ চিমটম একেই, গতিকে কেতিয়াবা এজন মানুহ কোভিডো হ'ব পাৰে, জেইডো হ'ব পাৰে। কোভিড হ'লে বেমাৰটো লাঞ্চলৈকে যায়, জেই হ'লে বেমাৰটো মূৰলৈকে যায়। এটা দুইটাই
শৰীৰক মৃত্যুৰ মুখলৈকে লৈ যাব পাৰে। সেইকাৰণে আমি ডক্টৰসকলক কৈছোঁ যে টেষ্ট নকৰালৈকেতো আপুনি ধৰিব নোৱাৰে ক'ভিড নে জেই। গতিকে এবাৰ ক'ভিড বুলি টেষ্ট কৰিলোঁ, আকৌ 24 ঘণ্টা ৰখিলোঁ আৰু জেই বুলি টেষ্ট কৰক। গতিকে আপোনাৰ মনত যদি শংকা হয় যে ক'ভিড নে জেই মই ধৰিব পৰা নাই, দুইটাই টেষ্ট কৰক একেলগে, একেবাৰতে ঝামেলাটো মৰি যাব। কিন্তু একেবাৰতে দুটা ৰোগ নহয়, হ'লে এবাৰে হ'ব। আৰু গোৱালপাৰাত এইবাৰ জেই হোৱাৰ সম্ভাৱনা কম আছে, আপোনালোকে চবেই যিহেতু প্ৰতিষেধক ভেকচিন ল'লে আৰু গোৱালপাৰা ৰাইজে বহুত সহযোগ কৰিলে, গতিকে এইবাৰ গোৱালপাৰাত যোৱাবাৰতকৈ হয়তো ভয়াৱহতাটো কম হ'ব। এই আমাৰ ৰেড জোনবিলাক ঘোষণা হৈছিলে আগৰ ডেটাৰ ওপৰত, এতিয়া এওঁলোক যে মুকলি হ'ল, আজিৰ পৰা কোৱাৰেণ্টাইনত থকা ব্যক্তিসকলো লাহে লাহে মুকলি হ'ব, 20 তাৰিখৰ পিছত আমাৰ অলপ বদলিব। কিন্তু আপোনালোক অলপ সাৱধান থকা এইকাৰণে ভাল, বেংগলত কি হৈ আছে কি হোৱা নাই তাকে লৈ সংবাদ পত্ৰত বহুত আলাপ আলোচনা চলি আছে। গোৱালপাৰা ধুবুৰী যিহেতু বেংগলৰ সীমামূৰীয়া, গতিকে গোৱালপাৰা আৰু ধুবুৰী কিছু ৰেষ্ট্ৰিকশ্যনত থকাটো ভাল হ'ব। ঠিক আছে, ধন্যবাদ দেই।